উদ্ধারেদ আত্মন আত্মনম না আত্মনম অবসাদয়েত আত্মৈবৈহাত্মনো বন্ধু আত্মৈব রিপুরাত্মনঃ। মানুহৰ এয়াই কর্তব্য হোৱা উচিত যে মানুহে কেতিয়াও নিজৰ পতন বা ধ্বংস হবলৈ দিব নালাগে আৰু নিজেই নিজৰ উদ্ধাৰ কৰিব লাগে। মানুহ নিজেই নিজৰ মিত্ৰ আৰু নিজেই নিজৰ শত্ৰু। যে নিজৰ অহংকাৰ, নিজৰ মন আৰু নিজৰ ইন্দ্ৰিয়ক বশ কৰিছে তেওঁ নিজেই নিজৰ মিত্ৰ। আৰু সেই পাৰ্থ যাকে সকলোৱে বশ কৰে তেওঁ নিজেই নিজৰ শত্ৰু। যে শীতকাল আৰু গ্ৰীষ্মকাল, সুখ আৰু দুখ, মান আৰু অপমান সকলোতে শান্ত হৈ থাকে আৰু নিজকে সন্তুলিত কৰিব পাৰে, সেই জিতেন্দ্ৰীয় ব্যক্তি সদায় পৰমাত্মাত লীন হৈ থাকে। কিন্তু সেই অৰ্জুন বহুত খোৱা আৰু একেবাৰে নোখোৱা, বহুত খোৱা আৰু একেবাৰে নোখোৱা ব্যক্তি ইয়াৰ যোগ্য নহয়। জীৱনৰ আন এটি নাম হৈছে সন্তুলন। আৰু সন্তুলিত ৰূপত জীয়াই থকা ব্যক্তিয়ে নিজৰ দুখ নাইকিয়া কৰে। যেনেকৈ বায়ুশূন্য স্থানত চাকিৰ পোহৰ নিশ্চল হৈ থাকে, তেনেকৈ মোহশূন্য ব্যক্তি সদায় নিশ্চল হৈ থাকে। হে অৰ্জুন, চঞ্চল মনটোক চঞ্চলামী কৰিবলৈ নিদিবা, তাক ৰখোৱা আৰু তাক নিজৰ আত্মাৰ অধীন কৰা। তোমাৰ সকলো সমস্যাৰ এয়াই সমাধান বা উপচাৰ। মোৰ ফালে চোৱা পাৰ্থ, মোৰ ফালে চোৱা। যি ব্যক্তিয়ে সকলো দিশতে, সকলো বস্তুতে কেৱল মোকেই দেখা পায়, তেওঁতো কেতিয়াও বিচলিত হ'বই নোৱাৰে। যিয়ে মোক নাপাহৰে, ময়ো তেওঁক নাপাহৰোঁ। তেওঁতো সাংসাৰিক জীৱন ব্যতীত কৰিও সংসাৰতকৈ পৃথক আৰু মোৰ ভিতৰত থাকে। হে অৰ্জুন, যি ব্যক্তিয়ে আনৰ সুখ দুখক নিজৰ সুখ দুখ বুলি মানে, তেওঁৱেই পৰম শ্ৰেষ্ঠ। কিন্তু যোগ মাৰ্গত যোৱাসকলৰ মনটো বিচলিতটো হ'বও পাৰে। বিচলিত কিয় নহ'ব পাৰে? নিশ্চয় বিচলিত হ'ব পাৰে। হে কেশৱ, তেন্তে ব্ৰহ্মপ্ৰাপ্তিৰ পথত এই বিচলনৰ পৰিণাম কি হ'ব পাৰে? বিচলিতসকল মেঘৰ দৰে ছিন্ন ভিন্ন হৈ নষ্টটো নহয় কেশৱ, নষ্টটো নহয়। লোক পৰলোক যিয়েই নহওক কিয়, কল্যাণকাৰী শুভ কৰ্ম কৰা সকলৰ দুৰ্গতি কেতিয়াও হ'ব নোৱাৰে। হে কুন্তিপুত্ৰ, মোক ধ্যান কৰা, মোৰ ওপৰত নিৰ্ভৰ হৈ কৰ্ম কৰা, তুমি মোৰ সংশয় শূন্য পূৰ্ণ জ্ঞান পাবা। হে ধনঞ্জয়, সকলোতকৈ ডাঙৰ সত্যটো ময়েই, ময়েই সেই সূতা য'ত এই সম্পূৰ্ণ প্ৰকৃতি মণি মুকুতাৰ দৰে বান্ধ খাই আছে। হে কণ্টেয়, জলত থকা ৰস ময়েই, সূৰ্য আৰু চন্দ্ৰৰ প্ৰকাশ মই, বেদৰ ওংকাৰ মই, আকাশৰ শব্দও ময়েই, ময়েই পৃথিৱীৰ পবিত্ৰ সুগন্ধ, ময়েই অগ্নিৰ তীক্ষ্ণতা, প্ৰাণীৰ জীৱন শক্তি মই, তপস্বীসকলৰ তপ মই। হে পাৰ্থ, প্ৰাৰম্ভিক বীজ মই, বুদ্ধিমানৰ বুদ্ধি মই, তেজস্বীসকলৰ তীক্ষ্ণতা মই, বলৱানসকলৰ কাম শূন্য বল ময়েই, আৰু প্ৰাণীসকলৰ ধৰ্মৰ বিৰুদ্ধে নোযোৱা কামো ময়েই। মই সকলোতে আছোঁ পাৰ্থ, মই সকলোতে আছোঁ, কিন্তু মই সকলোতকৈ পৃথক। মই অবিনাশী, মই নিৰ্গুণ। হে পাৰ্থ, মই পাৰ হৈ যোৱা সকলো কালৰ, এই পাৰ হৈ যাব ধৰা আধুনিক কাল আৰু আগন্তুক সকলো সময়ৰ, সকলো কালৰ, সকলো প্ৰাণীক জানো, কিন্তু মোক কোনেও নাজানে। মই এই জগতৰ পিতৃও, মাতৃও আৰু পোষকো। ময়েই ঋগবেদ আৰু ময়েই সামবেদ। ময়েই স্বামী আৰু ময়েই শৰণ। ময়েই সৃজন আৰু ময়েই বিলোপন। ময়েই সকলো বস্তুৰে আধাৰ পাৰ্থ, ময়েই সকলো, ময়েই সকলো। গ্ৰীষ্মও মই আৰু বৰ্ষাও মই। আৰু হে অৰ্জুন, ময়েই সংসাৰৰ অবিনাশী বীজ। মই সকলোৰে অতি প্ৰিয় মিত্ৰ, কিন্তু সকলোৰে বাবে একেই। মোৰ বাবে কোনো প্ৰিয় অপ্ৰিয় নহয়, কিন্তু যিয়ে মোক শ্ৰদ্ধাৰে পূজা কৰে তেওঁ মোৰ লগত থাকে আৰু মই তেওঁৰ লগত। হে কৃষ্ণ, আপুনি পৰম ব্ৰহ্ম, পৰম শুদ্ধ, আপুনি শাশ্বত দিব্য তত্ত্বজ্ঞ, আপুনি ঈশ্বৰ, আপুনি আজন্মা। হে গিৰিধৰ, কেৱল আপুনিহে আপোনাক জানে। তেন্তে হে যোগেশ্বৰ,
সেই জ্ঞানমূর্তি মই আপোনাক কেনেকৈ জানিম, আপোনাক চিনি পাম কেনেকৈ? কৃপা করে মোক বিস্তার রূপত মোক কোক, কৃপা করে মোক বিস্তার রূপত কোক মাধব। হে কুরুশ্রেষ্ঠ, মোৰ বিস্তারের কোনো অন্ত নাই, তথাপি শুনা, মই প্রাণীর হৃদয়স্থিত আত্মা। হে গুণাকেশ, মই এই আরম্ভণি মধ্য আর অন্তিমর অন্তিম অংশ, মই এই বিষ্ণু আদিত্য মরুদর মরিচি, জ্যোতির সূর্য আর নক্ষত্র চন্দ্র, মই এই বেদর সামবেদ দেবতার ইন্দ্র, ইন্দ্রিয়র মন আর প্রাণীর চেতনা, মই রুদ্রর শঙ্কর, যক্ষ আর রাক্ষসর কুবের, বসুর অগ্নি আর পর্বতর সুমেরু, পুরোহিতর বৃহস্পতি, সেনাপতির কার্তিকেয় আর জলাশয়ের মহাসাগর মহর্ষির মই ভৃগু, বাণীর ওমকার যজ্ঞর জয় যজ্ঞ আর পর্বতর হিমালয়, মই বৃক্ষর আহত আর দেবর্ষির নারদ, মই গন্ধর্বর চিত্ররথ আর সিদ্ধতার কপিল মুনি। হে মহারথী, মই অশ্বর অমৃতর পর উৎপন্ন হওয়া উচ্ছেশ্রবা, মই গজর ঐরাবত আর মনুষ্যর নরপতি, মই অস্ত্র শস্ত্রর বজ্র ধেনুর কামধেনু, জনকর কামদেব আর নাগর শেষনাগ, মই দৈত্যর প্রহ্লাদ গণকর কাল, বনচরর সিংহ আর পক্ষীর বিষ্ণু বাহন গরুর, আর হে ধনুর্ধর, মই শস্ত্রধারী রাম অক্ষরর আকার, মই কেতিয়াও সমাপ্ত নোহোৱা সময়, মই চারিওফালর সৃষ্টি, মই মৃত্যু পার্থ, মই মৃত্যু, আর মই সেই সকলোরে আরম্ভণি যে আগন্তুক সময়ত জন্ম লব আর এতিয়ালৈ যার আরম্ভণির আরম্ভই হওয়া নাই। মই স্ত্রীর কীর্তি শ্রীবাগ স্মৃতি মেধা ধৃতি আর ক্ষমা, মই ঋতুর ঋতুরাজ, মই গুণ, মই বিজয়, মই প্রয়ত্ন, মই যাদবর বাসুদেব আর পাণ্ডবর অর্জুন, মই মুনির ব্যাস আর কবির শুক্রাচার্য, মই এইটো উৎপত্তির বীজ পার্থ, মই নোহোৱাকৈতো কোনো হবই নোৱাৰে, মই প্রাণীর প্রাণ আর জীবনের জীব। হে কমল নয়ন, মই এতিয়া সকলো বুঝি পাইছো, মোৰ চকুর আগৰ পৰা দুবিধা আর সন্দেহ আঁতৰিছে, আপুনি যি কৈছে সেয়াই সত্য, ইয়াৰ বাহিৰে আন কোনো সত্য নাই, কোনো সত্য নাই বাসুদেৱ।